গুড ইভিনিং এভৰিৱান কি খবৰ ভালনে সকলোৰে এয়া আজি এফালে যাবলৈ ওলাই আছো একদম মেকআপ চেকআপ কৰি লৈ ওলালো মানে পটককে গুৱাহাটীলৈ যাবলগীয়া হ'ল আৰু মই কিহৰ কাৰণে গৈ আছো আপোনালোকক দেখাই দিম আৰু এতিয়া আমি ট্ৰেইন ভিষ্টাডমত যাম আপোনালোকক মই ভিষ্টাডমখনো দেখাই দিম আজি বলক তেতিয়াহ'লে এতিয়া একদম ডাইৰেক্ট ট্ৰেইন ষ্টেচন 5টা বজাত ট্ৰেইন আছে আমি ওলাই হৈ গ'ল বলক তেতিয়াহ'লে একদম ষ্টেচনতে দেখাই আছো এই লক্ষী ক'ত যাবি গুৱাহাটী এইফালে গুৱাহাটী যাবৰ কাৰণে একদম অটুত বস্তু উঠাই আছে আৰু পুষ্কি অটুত যাবা নেকি গুৱাহাটীলৈ ট্ৰেইনত ব'লা একদম ষ্টেচনত ন ক'ত যাবা বাবা ঠিক আছে আমি ষ্টেচন পাই গ'লো ক'ত যাম এতিয়া আমি যাম গুৱাহাটী পাৱা ভাঙি পেলাই আহিছো ষ্টেচন পাই গ'লোহি ন ইন্দনক মটো কি বজাইছে এতিয়া আমি ষ্টেচন পাই গ'লোহি এতিয়া আমি যাম গুৱাহাটীলৈ এইটো ষ্টেচনটো মই অকণ দেখাই দিছোঁ আৰু এইফালে হৈছে এইটো ষ্টেচন আৰু এইফালে ধুনীয়াকৈ পাথৰবিলাক কালাৰ দি থৈছে আৰু এইফালে এইটো হৈছে আমাৰ হাফলঙৰ ৰেলৱে ষ্টেচন নিউ হাফলং তুমি আনিছা ন আৰু এই পাপা গ'ল বোলা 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 আৰু এইফালে এইবিলাক অটোবিলাক থিয় হৈ আছে আৰু এইটো হৈছে হাফলঙৰ আমাৰ ষ্টেচন ধুনীয়াকৈ সজাই থোৱা আছে এয়া চাওক এইফালে ৰ'বা আমি হাফলং ষ্টেচন আহিলো আৰু ইয়াত ইমান ধুনীয়া ধুনীয়া ফটো আঁকি থৈছে মোক বহুত ভাল লাগিছে এফালেও আছে এখন কি ফটো কোৱাচোন দেখুৱাচোন কি বাৰু এইবিলাক চাপাত টি গাৰ্ডেন হয় নহয় টি গাৰ্ডেনত আছলি হয় আৰু এতিয়া আমি হাফলং ষ্টেচনত বহি আছোঁ যাবলৈ গুৱাহাটী যাম 5টা বজাত 5:30 ট্ৰেইন আছে ভিষ্টাডমত যাম আজি প্ৰথমবাৰৰ কাৰণে ভিষ্টাডমত উঠিম আৰু আপোনালোককো মই ট্ৰেইনখন দেখাই দিম এতিয়া অকণ বেক কেমেৰা কৰি মই ষ্টেচনৰ ওপৰত যে ধুনীয়াকৈ ছবিবোৰ আঁকি থৈছে আপোনালোকক মই দেখাই আছোঁ এইফালে চাওক একদম ধুনীয়াকৈ এখন ট্ৰেইন আঁকি থৈছে এইখন এনেকৈ ট্ৰেইন আঁকি থৈছে আৰু এইবিলাক ধুনীয়া ধুনীয়া ছবিবিলাক ষ্টেচনত আঁকি থৈছে ষ্টেচনটো বহুত চাফা আছে আমাৰ হাফলঙৰ বহুত ধুনীয়া হয় আপোনালোকে ফুৰিবলৈ আহিলে হাফলং ট্ৰেইন ষ্টেচনটো চাব পাৰিব ট্ৰেইন ষ্টেচনটো বহুত ধুনীয়া আৰু ছাইডত এইবিলাক ধুনীয়া পাহাৰ একদম বহুত ধুনীয়া হয় আপোনালোকে কেতিয়াবা আহিলে ষ্টেচনটো চাবলৈ আহিব যদি ট্ৰেইনত নাহে বাছত আহে আৰু ট্ৰেইনত আহিলেতো আৰু নামিব দেখা পাবই বহুত ধুনীয়া এইবিলাক বহুত পৰিষ্কাৰ হয় ইয়াত ষ্টেচনটো মই ষ্টেচনটো পূৰা দেখাই দিম বাৰু এইখন ন এইখন ট্ৰেইন আহি আছে ক'ত যাব এইখন বদৰপুৰ গুৱাহাটী নহয় এখন ভিষ্টাডম আমি যাম এখনত ভিষ্টাডম আহি আছে চোৱা আৰু এইখন হৈছে আমাৰ ভিষ্টাডম হাফলং গুৱাহাটী ভিষ্টাডম ট্ৰেইনখন এতিয়াতো বদৰপুৰৰ পৰা আহে আৰু এইফালে এয়া চাওক ষ্টেচন ধুনীয়াকৈ চাই গৈ থাকিব পাৰি এখন ভিষ্টাডম আপোনালোক আহিব দেই এখন ট্ৰেইনত আৰু লাইফত প্ৰথমবাৰৰ বাবে এয়া হাফলঙৰ পৰা ভিষ্টাডমত উঠিলোঁ মই বেক কেমেৰা কৰি দেখাই আছোঁ আৰু এয়া হাফলঙৰ পৰা এৰি আছে ট্ৰেইনখন এইটো হাফলং ষ্টেচনটো এইফালে এয়া হাফলং ষ্টেচনটো মই দেখাই দিছোঁ জানলাৰ পৰা অলপ এইখন ট্ৰেইনখন এৰি আছে আজি ফাৰ্ষ্ট টাইমৰ কাৰণে ভিষ্টাডমত উঠি আছোঁ ষ্টেচনটো বহুত ধুনীয়া আৰু বহুত ধুনীয়া চাফা হয় এইটো এইফালে ছাইডত এইবিলাক ধুনীয়া ধুনীয়া পাহাৰ একদম ধুনীয়া ধুনীয়া পাহাৰ চাই থাকিব পাৰি আৰু এইখনে হৈছে ভিষ্টাডম ট্ৰেইনখন এখন বহুত ধুনীয়া হয় ট্ৰেইনখন পুৰা মানুহ ফুল এখনত
আৰু এইফালে আছে খাবলৈ ন এইফালে খাবলৈ আছে খাবৰ কাৰণে একদম ৰখি আছে ন এইফালে খোৱা আৰু এইফালে বহা এতিয়া আমি গুৱাহাটী পাই গ'লোহি ভিষ্টাডমত একেবাৰে মজা হৈছে মোৰ এক্সাম শেষ যে আৰু ভিষ্টাডমত উঠাৰ আগত মই এটা জুচ কিনি লৈছিলোঁ লিচি আৰু তুমি ইয়াত কি খালা ট্ৰেইনত ইয়াত চেণ্ডউইচ খালোঁ মেংগ' জুচ খালোঁ লিচি জুচ খালোঁ আৰু এইফালে ভুজিয়া খালোঁ এইফালে কোন বহি আছে ইফালে মোৰ দেউতা বহি আছে চব মানুহ শুই গ'ল ন ভাত খাই ঘড়ী বেচकर सो रहे हैं আৰু আমি কেতিয়া খাম ভাত আমি গৈ পেলাই ঘৰত খাম ন মইতো আৰু নাখাওঁ তোমাৰ ট্ৰেইন জাৰ্ণিটো কেনেকুৱা লাগিল আজি बहुत बकवास इससे अच्छा तो कंचनजंगा ही है হে কাঞ্চনজংঘাত খাবলৈ পাই ন এটোটো খিৰিকীও নুখুলে খিৰিকীও নুখুলে ন ভিষ্টাডমটো এনেকুৱা আকৌ গ্লাছেৰে চাব লাগে পাহাৰৰ মাজে মাজে যে গ্লাছ দি পেলাই ধুনীয়াকৈ চাব পাৰি এতিয়া আমি একবাৰে ঘৰত গৈ পেলাই কৰিম দেই ভিডিঅ' ন ভিষ্টাডমত উঠিলে নহয় এটা বস্তুটো চাবই চাব কি এই টেবুলটো অঁ খাবলৈ দিয়ে ন বহুত কিউট কিউট আছে আচ্ছা ঠিক আছে একেবাৰে আৰু ঘৰত গৈ পেলাই কৰিম ন এতিয়া আমি গুৱাহাটী পাই গ'লোহি আজি আমি ভিষ্টাডমত প্ৰথমবাৰ উঠিছোঁ বহুত ভাল লাগিছে ইয়াত খাবৰ কাৰণে টেবুলো দি থৈছে কি খালা কি খালা মই চেণ্ডউইচ জুচ আৰু ভুজিয়া এতিয়া ক'ত যাবা এতিয়া গুৱাহাটী যাম গুৱাহাটী? আকৌ ভোক লাগিলে মামী ঘৰত ভাত খাবাগে ন ইমান ধুনীয়া আৰু আমি এয়া গুৱাহাটী পাই গ'লোহি এইখনেই সেই ভিষ্টাডম ট্ৰেইনখন আপোনালোক গুৱাহাটী আহিলে হাফলঙৰ পৰা ভিষ্টাডমত উঠিব পাৰিব বাই বাই